নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। অসমত বৃদ্ধি কোভিড আক্ৰান্তৰ সংখ্যা, বলবৎ হ'ব পাৰে আৰু অধিক কঠোৰ নিয়ম, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। সাৱধান হওক, সমগ্ৰ দেশতেই আৰম্ভ কোভিডৰ তৃতীয় ঢৌ। অসমত বৃদ্ধি কোভিডত আক্ৰান্তৰ সংখ্যা, 24 ঘণ্টা 3,238গৰাকীৰ দেহত ধৰা পৰিছে কোভিডৰ সংক্ৰমণ। কামৰূপ মেট্ৰত 24 ঘণ্টাত আক্ৰান্ত 1,070জন, ৰাজ্যত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ গৈ থাকিলে বলবৎ হ'ব পাৰে আৰু কঠোৰ নিয়ম লকডাউন পৰ্যন্ত হ'ব পাৰে। পজিটিভিটিৰ হাৰ 7.87%, মৃতকৰ সংখ্যা 24 ঘণ্টাত 3জন, কাছাৰত আক্ৰান্ত 305জন, তাৰ লগতে ডিব্ৰুগড়ত 181জন, যোৰহাটত 145জন, কামৰূপ গ্ৰাম্যত 116জন, কৰিমগঞ্জত 134জন, তিনিচুকীয়াত 140জন আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। সকলো সাৱধান হওক, সমগ্ৰ দেশতে আৰম্ভ হৈছে কোভিডৰ তৃতীয় ঢৌ। দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, কংগ্ৰেছৰ পৰা টিকট পাবলৈ নিজেই গুলিয়ালে নিজক। প্ৰধানমন্ত্ৰী মোদীক কলা পতাকা দেখুৱাই আহিছিল চৰ্চালৈ, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, কংগ্ৰেছৰ পৰা টিকট পাবলৈ নিজেই গুলিয়ালে নিজক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কলা পতাকা দেখুৱাই আহিছিল চৰ্চালৈ। আগন্তুক উত্তৰ প্ৰদেশ বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলৰ পৰা টিকট পাবলৈ আৰু ৰাজনৈতিক পদমৰ্যাদা বৃদ্ধি কৰিবলৈ ৰীতা যাদৱ নামৰ এগৰাকী নেত্ৰীয়ে নিজৰ ওপৰত গুলীচালনা কৰা ঘটনা পোহৰলৈ আহিছে। 3 জানুৱাৰীত সংঘটিত হৈছিল এই ঘটনাটো। এই কথা চুলতানপুৰ আৰক্ষীয়ে প্ৰকাশ কৰিছে। ঘটনাটো জানিব দি আৰক্ষীয়ে কংগ্ৰেছ নেত্ৰী ৰীতা যাদৱ আৰু আন দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে বুলি কয়। উল্লেখ্য যে ৰীতা যাদৱে 35 বছৰীয়া অলপতে সমাজবাদী পাৰ্টি এৰি কংগ্ৰেছ দলত যোগদান কৰিছিল। ৰীতা যাদৱে 16 নৱেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কলা পতাকা প্ৰদৰ্শন কৰি চৰ্চালৈ আহিছিল। ইয়াৰ পিছত তেওঁ গ্ৰেপ্তাৰ কৰা হৈছিল যদিও দুদিন পিছত জামিন লাভ কৰিছিল। ঘটনাটোৰ পিছত তেওঁ এমাহৰ বাবে সমাজবাদী পাৰ্টিত আছিল কিন্তু সন্মান নোপোৱা বাবে 17 ডিচেম্বৰত কংগ্ৰেছত যোগদান কৰিছিল। ইয়াৰ পিছত 2022চনৰ 3 জানুৱাৰীত ৰীতাই আৰক্ষীৰ ওচৰত অভিযোগ কৰিছিল যে তেওঁক কোনোবাই আক্ৰমণ কৰিছিল। এই ঘটনাৰ তদন্ত কৰি আৰক্ষীয়ে চাঞ্চল্যকৰ তথ্য লাভ কৰে। আৰক্ষীৰ তদন্তত পোহৰলৈ আহে যে ৰীতা যাদৱে কংগ্ৰেছৰ পৰা টিকট লাভৰ বাবে আন সতীৰ্থৰ সৈতে মিলি এই ঘটনাটো সংঘটিত কৰিছিল আৰু বৰ্তমান আটাইকেইজনকে জেৰা চলাই থকা হৈছে। 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, প্ৰতি নিশা 11খনকৈ দোকান ভস্মীভূত হৈছে, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। প্ৰতি নিশা 11খনকৈ দোকান ভস্মীভূত, লাহৰিঘাটত প্ৰতি নিশা ভয়ানক অগ্নিকাণ্ড, ছাই হৈ পৰে 11খনকৈ দোকান, কাঠনি গৰম বজাৰত অগ্নিকাণ্ড, 1 কোটিৰো অধিক টকাৰ ক্ষয়ক্ষতি বুলি ভাষ্য প্ৰদান কৰা হৈছে। ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ সহযোগত ৰক্ষা পৰিল আন আন দোকান। বিদ্যুৎ স্পষ্টৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে গুৱাহাটীত নৃশংসকাণ্ড, ডিঙি চেপি হত্যা বোৱাৰীক, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। গুৱাহাটীত নৃশংসকাণ্ড, ডিঙি চেপি হত্যা বোৱাৰীক, হাতীগাঁৱত সংঘটিত হৈছে বোৱাৰী হত্যাৰ ঘটনা। স্বামী ৰূপচান আৰু পৰিয়ালৰ সদস্যই হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰা হৈছে। স্বামী পৰিয়ালৰ আটাইকেইজনক গ্ৰেপ্তাৰ কৰিছে হাতীগাঁও আৰক্ষীয়ে। হত্যাকাণ্ড সংঘটিত কৰা দিছপুৰ হস্পিটেলত ভৰ্তি কৰোৱাৰ নাটক ৰচিছিল স্বামীৰ পৰিয়ালে। যৌতুক বিচাৰি অত্যাচাৰ স্বামী পৰিয়ালে নিৰ্যাতন চলাই আহিছিল বুলি অভিযোগ তোলা হৈছে। ইয়াৰ লগতে 5 নম্বৰ খবৰটি হৈছে, জানুৱাৰী শেষৰ পৰা কোভিড সংক্ৰমণে শিখৰ চুব অসমত, মাঘ বিহু পালন কৰোঁতে হওক সাৱধান। কোভিড সংক্ৰমণে শিখৰ চুবলৈ এতিয়াও বাকী, জানুৱাৰী শেষতে ৰাজ্যত কোভিড সংক্ৰমণে চুব শিখৰ। জানুৱাৰী শেষৰ পৰা সংক্ৰমণ বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে, মাঘ বিহু পালন কৰোঁতে হওক সাৱধান। কোভিড সংক্ৰমণে শিখৰ চুবলৈ এতিয়াও বাকী, জানুৱাৰী শেষতে ৰাজ্যত কোভিড সংক্ৰমণে চুব শিখৰ। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে, পঞ্জাবৰ মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰক, হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য।
পাঞ্জাবৰ মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰাৰ দাবী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দাবী উত্থাপন কৰিছে। প্ৰধানমন্ত্ৰীক হত্যা কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰাৰ অভিযোগ উত্থাপন কৰা হৈছিলে। ষড়যন্ত্ৰত কংগ্ৰেছো জড়িত থকাৰো অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 5 জানুৱাৰীত পাঞ্জাবত প্ৰধানমন্ত্ৰীৰ কনভয়ক বাধা দিছিল প্ৰতিবাদকাৰীয়ে। প্ৰতিবাদকাৰীসকলক খালিস্তানী বুলি অভিযোগ হিমন্ত বিশ্ব শৰ্মাৰ। ষ্টিং অপাৰেশ্যনৰ সকলো কথা পোহৰলৈ আহিছে। পঞ্জাবৰ মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰাৰ দাবী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দাবী কৰিছে। প্ৰধানমন্ত্ৰীক হত্যা কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰাৰো অভিযোগ উত্থাপন কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাক লৈ গাফিলতি পঞ্জাব চৰকাৰৰ। 5 জানুৱাৰীত পঞ্জাবত প্ৰধানমন্ত্ৰীৰ কনভয়ক বাধা দিছিল প্ৰতিবাদকাৰীয়ে। প্ৰতিবাদকাৰীসকলক খালিস্তানী বুলি অভিযোগ হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে 10 মেৰ ভিতৰত 1,00,000 নিযুক্তিৰ গেৰাণ্টি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কোন বিভাগত কিমান নিযুক্তি? 10 মেৰ ভিতৰত 1,00,000 চাকৰি দিব অসম চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনালে এই কথা। 10 মেৰ পূৰ্বে 1,00,000 চাকৰি প্ৰদানৰ প্ৰতিজ্ঞা ল'লে হিমন্ত বিশ্ব শৰ্মাই। 44টা চৰকাৰী বিভাগত 1,00,000 নিযুক্তি দিয়া হ'ব। কোন কোন বিভাগত কিমান চাকৰি দিব এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ ঘোষণা কৰিছে। শিক্ষা বিভাগত সৰ্বাধিক 28,165 জনক নিযুক্তি দিয়া হ'ব। গৃহ আৰু ৰাজনৈতিক বিভাগত নিযুক্তি দিয়া হ'ব 18,096 জনক। নতুন 10টা বেটেলিয়ন গঠন কৰি নিযুক্তি দিয়া হ'ব 10,000 জনক। স্বাস্থ্য আৰু পৰিকল্পনা বিভাগত 9,353 জনে পাব নিযুক্তি। পশুপালন আৰু পশু চিকিৎসা বিভাগত মুঠ নিযুক্তি হ'ব 7,118টা। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত 2,137টা। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে দৈনিক আৰু সাপ্তাহিক বজাৰৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা। দৈনিক আৰু সাপ্তাহিক বজাৰৰ ক্ষেত্ৰত কঠোৰ নিৰ্দেশনা। নিৰ্ধাৰিত সময়তহে বহিব পাৰিব বজাৰসমূহ। পুৱা 6 বজাৰ পৰা 12 বজালৈকে বহিব পাৰিব বজাৰসমূহ। চহৰ তথা গাঁও সকলোৰে ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য হ'ব। কোভিডৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বঙাইগাঁও জিলা প্ৰশাসনে জাৰি কৰিছে এই নতুন নিৰ্দেশনা। বজাৰ বহাৰ সময়ত ক্ৰেতা বিক্ৰেতাক কোভিডৰ সম্পূৰ্ণ নীতি নিৰ্দেশনা পালন কৰাৰ আহ্বান জনোৱা হৈছে। এই নিৰ্দেশনা অমান্য কৰা লোকসকলৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। ইয়াৰ লগতে 9 নম্বৰ খবৰটি হৈছে শেষ হ'ব কৰোণা, কিন্তু মানিব লাগিব এই দুটা চৰ্ত, বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বী মন্তব্য। কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ তীব্ৰ সংক্ৰমণৰ মাজতে বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বীয়ে এই মহামাৰী শেষ কৰাটো সম্ভৱ বুলি মন্তব্য কৰিছে। অৱশ্যে ইয়াৰ বাবে কিছু কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব বুলি মন্তব্য কৰিছে বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বীগৰাকীয়ে। তেওঁ কয়, কৰোণাক নিশ্চিতভাৱে পৰাস্ত কৰিব পৰা যায়, কিন্তু বিশ্বৰ সকলো চৰকাৰ আৰু ভেকচিন উৎপাদকক প্ৰায় 2টা বিষয়ত আশ্বস্ত কৰিব লাগিব। প্ৰথমে, ভেকচিন নোপোৱা দেশবোৰত ভেকচিনৰ যোগান বৃদ্ধি কৰক, য'ত কৰোণা সংক্ৰমণৰ যথেষ্ট আশংকা আছে। আৰু দ্বিতীয়তে, লোকসকলক ভেকচিন দিয়াৰ বাবে প্ৰয়োজনীয় সম্পদৰ পৰ্যাপ্ত যোগান ধৰা। সকলো সুৰক্ষিত নহ'লে আমি ক'তো সুৰক্ষিত নহয়, এইদৰে কয় বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বীগৰাকী অৰ্থাৎ হুৱে। উল্লেখ্য যে কৰোণাৰ নতুন ভেৰিয়েণ্টৰ ফলত বিশ্বৰ প্ৰায়বোৰ দেশতে আক্ৰান্তৰ সংখ্যা অস্বাভাৱিক হাৰত বৃদ্ধি পাবলৈ ধৰিছে। ভাৰতৰ লগতে আন আন জনবহুল দেশবোৰত দৈনিক 1,00,000ৰো অধিক লোক কোভিডৰ দ্বাৰা আক্ৰান্ত হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে কোভিডৰ সংহাৰী ৰূপ। প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত বিদ্যালয় বন্ধ মধ্যপ্ৰদেশত। কোভিডৰ তৃতীয় ঢৌৰ ব্যাপক সংক্ৰমণ, মধ্যপ্ৰদেশত বন্ধ কৰি দিয়া হৈছে বিদ্যালয়। প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত বন্ধ কৰি দিয়া হৈছে বিদ্যালয়সমূহ। 15 জানুৱাৰীৰ পৰা সমগ্ৰ মধ্যপ্ৰদেশত বন্ধ থাকিব বিদ্যালয়। 31 জানুৱাৰীলৈ বিদ্যালয়সমূহ বন্ধ থাকিব মধ্যপ্ৰদেশত, ঘোষণা কৰিলে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। কোভিডৰ তৃতীয় ঢৌৰ ব্যাপক সংক্ৰমণ, মধ্যপ্ৰদেশত বন্ধ কৰি দিয়া হৈছে বিদ্যালয়সমূহ। প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত বন্ধ কৰি দিয়া হৈছে বিদ্যালয়সমূহ। ইয়াৰ লগতে 11 নম্বৰ খবৰটি হৈছে কোভিডত আক্ৰান্ত আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, দুৰ্নীতি, অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান অব্যাহত ৰখা নগাঁৱৰ
জনপ্রিয় আরক্ষী অধীক্ষক আনন্দ মিশ্র আক্রান্ত হল কোভিড নাইন্টিনত। নববর্ষর তিনের পাঁচ জানুয়ারি পর্যন্ত দুলিয়াজানত অনুষ্ঠিত হওয়া আরক্ষী অধীক্ষক সম্মিলনত অংশগ্রহণ করে রাজ্যের কেবাখনো জেলার আরক্ষী অধীক্ষক আক্রান্ত হয়েছিল কোভিড নাইন্টিনত। কিন্তু নগর আরক্ষী অধীক্ষক আনন্দ মিশ্র কোভিড পরীক্ষার ফলাফল নেগেটিভ হওয়াত পূর্বর দরে অপরাধীর বিরুদ্ধে যুঁজ অব্যাহত রাখিছিল আরক্ষী অধীক্ষক আনন্দ মিশ্রই। কিন্তু ভোগালী বিহুর দিনটিতে নগাঁওবাসীর আহিল বেয়া খবর, অর্থাৎ যাকালি এই ঘটনা সংঘটিত হয়েছে। শুক্রবারে অর্থাৎ ভোগর উৎসব ভোগালী বিহুর দিনা পুনের কোভিড পরীক্ষা করা হয় আরক্ষী অধীক্ষক আনন্দ মিশ্র। শুক্রবারে করা কোভিড পরীক্ষার ফলাফলত কোভিড পজিটিভ ধরা পড়ে আরক্ষী অধীক্ষক আনন্দ মিশ্র। নগাঁও আরক্ষীর নিরাপত্তা শাখার অতিরিক্ত আরক্ষী অধীক্ষক নিরুপম হাজরিকাও আক্রান্ত হয়েছে কোভিড নাইন্টিনত। দর্শক সকল, আজির ভিডিওটির মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবরকেইটা শুনে ভাল লাগিছে লাইক শেয়ার এন্ড সাবস্ক্রাইব করবলে নাপাহরিব। এনেকুৱা ধরনের ভিডিও সময় পাই থাকিবলৈ হলে দর্শক সকল আজিলে বাই বাই। আকৌ এটা নেক্সট ভিডিওত লগ পাম। জয় আই অসম, জয় হিন্দ, বন্দে মাতরম।